Assalamu alaikum everyone. আজি আমি mutton soup या chicken soup কেনেকৈ বনাও প্ৰথমত আমি কিমাখিনি এইদৰে ৰেডি কৰি ল'ব লাগিব হালদি মছলা দি কিনে অকণ সিজাই ল'ব লাগিব পানী কমান দি তাৰপিছত সিজাই লোৱাৰ পাছত আমি কি কৰিম ফাইন কাট অনিয়ন কৰি ল'ব লাগিব এইদৰে তাৰপিছত 2-3 চামুচ মান লৈছোঁ মই বাকিখিনি বেলেগ কামৰ কাৰণে ইউজ কৰিম তো ইয়াত মোৰ যিমানখিনি দৰকাৰ হয় মই চব অকণি ওলৱাই লৈছোঁ এই বাটিত ওলাই লোৱাৰ পাছত মই অকণমান মিক্স কৰিম তাতে অকণমান এতিয়া সল্ট দিম হাফ টেবল স্পুন মিক্স কৰি ললো হাফ টেবল স্পুন দিছো দেখিছে আপুনি কিদৰে কিমান কোন দিছো তাৰ পিছত আমি কেৰাহীখন লৈ কিনে কুকিং অইল ইউজ কৰিছো আপুনি যি দিব পাৰে ইয়াত মই 2-3 টেবল স্পুন দিছো আপুনি যিমান দিব পাৰে তাতে অকমান 2 টেবল স্পুন জিৰা দিছো আৰু ৰেড চিলি দিম 2 টেবল স্পুন 2 টেবল স্পুন এটো কাৰণে দিয়া হৈছে কাৰণ মই খিনি ইয়াৰ পৰা অলপ পৰিমাণে মছলা কি কৰিম আলু মই বইল কৰি থৈছিলো তাত দিম আৰু বাকিখিনি মই এতিয়া কিমাখিনি লগত অকমান ফ্ৰাই কৰিব দিম এয়া ব্ৰাউন কালাৰ হৈ আহিব মই তাৰ পৰা অলপ অজৰাই থম আৰু বাকিখিনি কিমা দি কেনে ভাজি কৰিম হেতু কম পৰিমাণে থব বেছি কৰি নিদিব নহলে জ্বলে যাব এই আমাৰ কিমা ৰেডি হৈ গল এটো কটা বিস্কুট ইউজ কৰিব এখিনি পিছি ল'ব লাগিব কটা বিস্কুটটো আপোনালোকে যি ক'ব পাৰে এই আলুখিনিত নিমখ আৰু আমি অকণ মছলা লৈছিলোঁ হানি ললো ভালদৰে তাৰ পৰা অলপ পৰিমাণে ল'ব লৈ এইদৰে ৰাউন্ড কৰি এনেকৈ দীঘল কৰি কিনে মাজত এনেকৈ হোল কৰি ল'ব কৰাৰ পাছত আমি যোনখিনি কিমা কৰিছিলোঁ ভাজিছিলোঁ যে সেইখিনি ইয়াত আপোনালোকে যিমান দিব পাৰে মই 1 টেবল স্পুন দিছোঁ বেছিকৈ দিলে ফাটিও যাব পাৰে তো কম পৰিমাণে দিব যেনেকৈ লাডুটো ধুনীয়াকৈ হৈ যায় সব কিদৰে কৰি আছোঁ মই ঠিক সেনেকৈ কৰিব এই বিস্কুটৰ গুৰিখিনি আমি যে বিস্কুটটো দেখাইছিলোঁ এই গুৰি কৰি ললো আৰু এইখিনি ময়দাৰ অকমান পানী কোন দি কেনে ঠিক পৰিমাণে গঢ়া কৰি লৈছোঁ এই আমাৰ লাডুটো এনেকৈ ৰেডি হৈ গ'ল আমি তাতে দি ললো ময়দাখিনি দিয়াৰ পাছত এই গুৰিখিনি দি ললো এতিয়া এনেকৈ কৰিব ভালদৰে লগাই হাতখনেৰে আকৌ ভালদৰে এইদৰে কৰিব ভালদৰে যে বিস্কুটৰ গুৰিখিনি ইয়াত সোমাই যায় আৰু ফ্ৰাই কৰোঁতে যে ওলাই নাহে এই সব কি ধুনীয়াকৈ মিলি গ'ল এই এটা এটা কৰি কিনে আমি সব বাকি কিটাও কৰি লম ঠিক এইদৰে পৰিমাণে কৰি থাকিব লাগে এয়া মই কেৰাহীখন লৈছোঁ এতিয়া ফ্ৰাই কৰিম তেলখিনি খুব বেছি পৰিমাণে গৰম কৰি তাৰ পাছতহে দিব নহলে ভাঙি যাব যিকোনো কুকিং অইল ইউজ কৰিব পাৰে পুৰা গৰম হৈ ল'ব দিব তাৰ পাছত লাহে লাহে কৰিব এই ব্ৰাউন কালাৰ হৈ আহিলে আমাৰ এইটো মই এতিয়া অজৰাই লম খাবলৈ ইমান টেষ্টি লাগে অকমান কষ্ট হ'ব পাৰে বনাওতে খালি খুব মানে ভাল লাগে খাই কেনে আপোনালোকে সস या চাটনি বনাইকে খাব পাৰে মই ইয়াত বিলাহী জলকীয়া চাটনি বনাইছিলোঁ নহৰু দি কেনে আপোনালোকে যি লৈ খায় চাহৰ লগত খুদাকেও খাব পাৰে ইমান টেষ্ট লাগে এবাৰ চাব আপোনালোকে বনাই কেনেকৈ পায় মই সপ্তাহত দুবাৰ এবাৰ হলো খাওঁৱে এটো বনাই কেনে আপোনালোকে বনাই কেনেকৈ পায় মোক জনাব কমেন্টত আৰু যদি চেনেলটো আপোনাক খুব ভাল লাগে লাইক এণ্ড সাবস্ক্ৰাইব কৰি দিব যেহেতু মোৰ এটো নতুন চেনেল হয় আপোনালোকে সাবস্ক্ৰাইব কৰি গলে কমেন্টত জনালে মোক খুবেই ভাল লাগিব এই আপোনাক কাটিকে দেখাই দিছোঁ অকলহৰীয়াকৈ কৰোঁ দেখি কেনে কম আপোনাক ভালদৰে দেখাব পৰা নাই কিয়া ঠিক আছে ভাল লাগিলে খুদা হাফিজ